বিজেপি জিকাত আমি অন্য কথা ক'বলগীয়া নাছিল, কিন্তু এম আই এম আৰু আপৰ তাত কোনো দলীয় সংগঠন নাছিল। অর্থাৎ দুগৰাকী মুখ্যমন্ত্রী পাঞ্জাবৰ দিল্লীৰ পৰা গৈ যিধৰণে কেম্পেইনিং কৰাৰ পাছত ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে আপৰ চৰকাৰ হ'ব বুলি প্ৰচাৰ চলালে, বিজেপি বিৰোধী ভোটৰ মাজত যি বিভাজন ঘটালে আৰু উগ্ৰ ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি যিধৰণে হ'ল, এই কথাবিলাকে বিজেপিক ক্ষমতালৈ পুনৰ ঘূৰাত সহায় কৰিলে। কিন্তু এটা কথা প্ৰমাণ হ'ল যে তাত যে কংগ্ৰেছেই একমাত্ৰ বিকল্প হয়, ভৱিষ্যতত যে কংগ্ৰেছে একমাত্ৰ বিকল্প হ'ব, সেই কথাবিলাকো কিন্তু ৰাইজে পোনপটীয়াকৈ প্ৰমাণ কৰি দিলে ইলেকশ্যনত। এতিয়া আজমলে কৈছে অসমতো একে অৱস্থা হ'ব, যদি ইয়াত আমি ডিভাইড এণ্ড ৰুল পলিচি প্লে কৰোঁ তেতিয়া বিজেপি টিকিব। আপুনি নিশ্চিতভাৱে আজমল ডাঙৰীয়াটো সেইটোৱে বিচাৰিছে, কাৰণ তেওঁ 2008 চনৰ পৰাই সপোন যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হ'ব লাগে। সেইটো মুখ্যমন্ত্ৰীয়ে নিজে কৈছে যে অসমৰ মানুহৰ আগতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখিছিলে আজমল ডাঙৰীয়া। গতিকে আজমল ডাঙৰীয়াক মুখ্যমন্ত্ৰী বনাবৰ কাৰণে বিভিন্ন ষড়যন্ত্ৰত যে আজমল ডাঙৰীয়া লিপ্ত হ'ব, সেইটো তেওঁ অকলে ভাবি থকা নাই, অসমৰ প্ৰতিজন মানুহে এতিয়া গম পাইছে। আৰু তেওঁ এতিয়া বেডমিণ্টনৰ কোৰ্টত, এখন সৰু কোৰ্টত তেওঁ নিজৰ ষ্টেপ চম্ভালিব নোৱাৰে, গতিকে অসমত তেওঁ কি ষ্টেপ ল'ব সেইটো ৰাইজে বুজি আছে। কিন্তু আজমলে আকৌ কৈছে নহয় যে কংগ্ৰেছে বোলে নিশা নিশা গৈ বিজেপিৰ পৰা পইচা লৈ বুলি। ঠিকে আছে, আমি পইচা লোৱাৰ কাৰণে তেওঁ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বঁটা দিছে, আমি পইচা লওঁ কাৰণে তেওঁক আগুৱাই গৈছে ব্যৱসায় কাৰণে চেটিলিকি দিছে, আমি পইচা লওঁ কাৰণে তেওঁৰ বিৰুদ্ধে ন্যায় এনকোৱাৰী বনাই আছে, আমি পইচা লওঁ কাৰণে তেওঁ সেই তেওঁ এন জি অ'টোৰ পৰা গৈ গৈ মুখ্যমন্ত্ৰীক পইচা দিয়ে।